পৰিছে জম্মু কাশ্মীৰ কেন্দ্ৰত বিজেপি চৰকাৰ প্ৰতিষ্ঠা হোৱাৰ পিছতেই এতিয়া জম্মু কাশ্মীৰত ইটোৰ পিছত হিতুকৈ সন্ত্ৰাসবাদী কাৰ্যকলাপ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে এই তিনিটা দিনত জম্মু কাশ্মীৰত সন্ত্ৰাসবাদী কাৰ্যকলাপ বৃদ্ধি হৈছে বুলি জানিব পৰা গৈছে আৰু এইবাৰ সেনা ছাউনিত ভয়ংকৰভাৱে আক্ৰমণ কৰিছে আমি দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ পুনৰ উত্তপ্ত হৈ পৰিছে এতিয়া জম্মু কাশ্মীৰ বিশেষকৈ কেন্দ্ৰত যেতিয়াৰ পৰা বিজেপি চৰকাৰ প্ৰতিষ্ঠা হ'ল তেতিয়াৰ পৰা কিন্তু এতিয়া জম্মু কাশ্মীৰত সন্ত্ৰাসবাদী কাৰ্যকলাপ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আমি দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ যিহেতু এইবাৰ সেনা ছাউনিত আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীয়ে এইবাৰ সেনা ছাউনিত আক্ৰমণ কৰিছে জম্মু কাশ্মীৰৰ দুদা জিলাত এই ধৰণৰ ঘটনা সংঘটিত হৈছে ভাৰতীয় সেনাৰ এটা অস্থায়ী ছাউনি অৰ্থাৎ টিঅবিত মুকলি গুলীবৰ্ষণ কৰিছে সন্ত্ৰাসবাদীয়ে বিগত তিনিদিনত জম্মু কাশ্মীৰত এইটো সন্ত্ৰাসবাদীৰ তৃতীয়টো আক্ৰমণ আমি দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছোঁ তাৰ পিছতে এইদৰে এতিয়া আৰক্ষী প্ৰশাসন সষ্টম হৈ পৰিছে কিয়নো কেন্দ্ৰত বিজেপি চৰকাৰ প্ৰতিষ্ঠা হোৱাৰ লগে লগে জম্মু কাশ্মীৰত পুনৰ বৃদ্ধি হৈছে সন্ত্ৰাসবাদী কাৰ্যকলাপ আৰু সমান্তৰালকৈ এইবাৰ সেনা ছাউনিত আক্ৰমণ কৰিছে এইবাৰ সেনা ছাউনিত সন্ত্ৰাসবাদী আক্ৰমণ কৰিছে আৰু তাৰ পিছতে এইদৰে এতিয়া আৰক্ষী প্ৰশাসনসকল সষ্টম হৈ পৰা দেখিবলৈ পোৱা গৈছে জম্মু কাশ্মীৰৰ দুদা জিলাত এই ধৰণৰ ঘটনা সংঘটিত হৈছে ভাৰতীয় সেনাৰ এটা অস্থায়ী ছাউনি অৰ্থাৎ টিঅবিত মুকলি গুলীবৰ্ষণ কৰিছে সন্ত্ৰাসবাদীয়ে বিগত তিনিটা দিনত জম্মু কাশ্মীৰত এইটো সন্ত্ৰাসবাদীৰ তৃতীয়টো আক্ৰমণ আমি জনাই যোৱাৰ চেষ্টা কৰিছোঁ ভাৰতীয় সেনাৰ এটা অস্থায়ী ছাউনি অৰ্থাৎ টিঅবিত মুকলিভাৱে গুলীবৰ্ষণ কৰিছে সন্ত্ৰাসবাদীয়ে আমি দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছোঁ জম্মু কাশ্মীৰৰ দুদা জিলাত এই ধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে সেনা ছাউনিত আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীয়ে বিগত তিনিটা দিনত জম্মু কাশ্মীৰত এইটো সন্ত্ৰাসবাদীৰ তৃতীয়টো আক্ৰমণ বুলি ক'ব লাগিব ইয়াতে উল্লেখ কৰিব লাগিব যেতিয়াৰ পৰা কেন্দ্ৰত বিজেপি চৰকাৰ প্ৰতিষ্ঠা হৈছে বিজেপি চৰকাৰ প্ৰতিষ্ঠা হোৱাৰ লগে লগে কিন্তু জম্মু কাশ্মীৰত বৃদ্ধি পাইছে সন্ত্ৰাসবাদী কাৰ্যকলাপ আমি দৃশ্যাংশ দেখুৱাৰ যোৱাৰ চেষ্টা কৰিছোঁ এতিয়া এইদৰে যেতিয়া এই ধৰণৰ ঘটনা সংঘটিত হৈছিল তাৰ পিছতেই কিন্তু এতিয়া প্ৰশাসন এইদৰে সষ্টম হৈ পৰা দেখিবলৈ পোৱা গৈছে কিয়নো ভাৰতীয় সেনাৰ এটা অস্থায়ী ছাউনি অৰ্থাৎ টিঅবিত মুকলিভাৱে গুলীবৰ্ষণ কৰিছে সন্ত্ৰাসবাদীয়ে বিগত তিনিটা দিনত জম্মু কাশ্মীৰত এইটো সন্ত্ৰাসবাদীৰ তৃতীয়টো আক্ৰমণ বুলি ক'ব লাগিব আৰু এইবাৰ যি সেনা ছাউনি আছে ভাৰতীয় সেনাৰ যি সেনা ছাউনিত আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীয়ে তাৰ পিছতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু তাৰ পিছত এইদৰে সষ্টম হৈ পৰিছে আৰক্ষী প্ৰশাসন এতিয়া এইদৰে সষ্টম হৈ পৰা দেখিবলৈ পোৱা গৈছে মুঠৰ ওপৰত পুনৰ উত্তপ্ত হৈ পৰিছে এতিয়া জম্মু কাশ্মীৰ জম্মু কাশ্মীৰত এতিয়া আকৌ উত্তপ্ত পৰিস্থিতি দেখিবলৈ পোৱা গৈছে আৰু এইবাৰ সেনা ছাউনিত আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীয়ে এইবাৰ সেনা ছাউনিত আক্ৰমণ কৰিছে জম্মু কাশ্মীৰৰ দুদা জিলাত এই ধৰণৰ ঘটনা সংঘটিত হৈছে ভাৰতীয় সেনাৰ এটা অস্থায়ী ছাউনি অৰ্থাৎ টিঅবিত মুকলিভাৱে গুলীবৰ্ষণ কৰিছে সন্ত্ৰাসবাদীয়ে সন্ত্ৰাসবাদীয়ে মুকলিভাৱে গুলীবৰ্ষণ কৰিছে ভাৰতীয় সেনাৰ এটা অস্থায়ী ছাউনি অৰ্থাৎ সেনা ছাউনিত আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীয়ে দুদা জিলাত এই ধৰণৰ ঘটনা সংঘটিত হৈছে তাৰ পিছতে আৰক্ষী প্ৰশাসন এইদৰে সষ্টম হৈ পৰা দেখিবলৈ পোৱা গৈছে উল্লেখ কৰিব লাগিব যে বিগত তিনিটা দিনত জম্মু কাশ্মীৰত এইটো সন্ত্ৰাসবাদীৰ তৃতীয়টো আক্ৰমণ আমি দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছোঁ কিছুদিন আগত অৰ্থাৎ এই সপ্তাহৰ ভিতৰতে জম্মু কাশ্মীৰত এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল সমান্তৰালকৈ কিন্তু সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে তিনিটা দিনত জম্মু কাশ্মীৰত এইটো হৈছে সন্ত্ৰাসবাদীৰ তৃতীয়টো আক্ৰমণ দুদা জিলাত সংঘটিত হৈছে এই ধৰণৰ ভয়ংকৰ ঘটনা এইবাৰ সেনা ছাউনিত আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীয়ে